মই বৰ্তমান উপস্থিত আছো সোনাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত সোনাপুৰ পথাৰ কচুতলি অঞ্চলত আৰু পোনপ্ৰথমবাৰৰ বাবে স্থানীয় ৰাইজে যি ক'ব লাগিব দীৰ্ঘদিনৰ পৰা আচলতে এই অঞ্চল চোৱাত প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিল আৰু উচ্ছেদ অভিযান চলোৱাৰ পাছত এইবাৰ পোনপ্ৰথমবাৰৰ বাবে এই অঞ্চলত লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে। আমি পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম যি আচলতে কচুতলি সোনাপুৰ পথাৰ এই অঞ্চল চোৱাৰ যি শিৱ মন্দিৰ আছিলে এই শিৱ মন্দিৰ দীৰ্ঘদিনৰ পৰা অনাদিত বুলি জানিব পৰা গৈছে। স্থানীয় লোকসকলে আচলতে তেওঁলোকে জনাইছে যে লক্ষ্মী পূজা তাহানিও ইয়াতে অনুষ্ঠিত হোৱা নাছিলে আৰু এইবুলি পোনপ্ৰথমবাৰৰ বাবে আচলতে লক্ষ্মী পূজাৰ আয়োজন চলিছে আৰু বহুত আহি ইতিমধ্যে উপস্থিত হৈছে। আয়তীসকলে নাম প্ৰসংগ কৰি কৰাৰ লগতে স্থানীয় ৰাইজ তথা বিভিন্ন দল সংগঠনৰ লোকসকল আহি উপস্থিত হৈছে আৰু এয়া সোনাপুৰ পথাৰ আচলতে কচুতলিৰ দৃশ্য আৰু এয়া দেখুৱাই আছে পৰিৱেশ। আয়তীসকলে নাম প্ৰসংগ কৰিবলৈ আহিছে, বিভিন্ন স্থানৰ ভিন্ন ভিন্নজন লোক আহিছে, বিভিন্ন দল সংগঠনৰ নেতৃত্ব আহিছে, তেওঁলোকে আচলতে এই পূজা ভাগত অংশ ল'বৰ বাবে আহিছে। দেখুৱাইছে পৰিৱেশ যি ক'ব লাগিব পোনপ্ৰথমবাৰৰ বাবে, পুনৰবাৰ কৈছোঁ পোনপ্ৰথমবাৰৰ বাবে আচলতে এই যি কচুতলি অঞ্চলত এই পূজা ভাগ যি ক'ব লাগিব অনুষ্ঠিত কৰাইছে, পোনপ্ৰথমবাৰৰ বাবে লক্ষ্মী পূজাৰ আয়োজন কৰিছে এই অঞ্চলত, কি ক'ব উচ্ছেদৰ পাছত এই নতুন পদক্ষেপ। হয়, আমি সমগ্ৰ কচুতলিৰ বাকী ৰাইজে আজি ষষ্ঠী নিশ্চয় কৰাছে কাৰণে যে আজি পৰিক্ৰমাৰ বাবে এই আমাৰ মানে যিটো মানে মন্দিৰ আছে এই মন্দিৰৰ প্ৰথমবাৰৰ বাবে আমি লক্ষ্মী পূজা উত্থাপন কৰিব পাৰিছোঁ। ইয়াৰ এটা পৰিৱেশ কেনেধৰণে সৃষ্টি হৈছে আৰু ইয়াৰ সমগ্ৰ ৰাইজে ইয়াত আমাক মানে সহযোগ কৰিছে আৰু আমি কেৱল হিন্দু সমাজ নহয় ইয়াত আমাৰ মুছলিম সমাজেও আমাক গোটেইখিনি সহায় কৰিছে আৰু এই পৰম্পৰা তেওঁলোকে আমাক উদগনি দিছে, এইটো কৰিব লাগিব। সকলোৱে ইয়াত হিন্দু মুছলিমৰ প্ৰশ্ন নাই, ইয়াত আমি সকলোৱে চবে লগ লাগি পেলাই আমাৰ যা যাৰ যি পৰম্পৰা আছে সেই পৰম্পৰাটো মানিবৰ কাৰণে সকলোৱে আহ্বান কৰিছে আৰু সকলোৱে সহায় কৰিছে। চ' সেইকাৰণে আমি সকলোৱে আনন্দিত যে আমি ডিমৰীয়া বাকী ৰাইজে সকলোৱে একেলগে লগ লাগি পেলাই কোনো সভ্য প্ৰশ্ন নাই, আমি চবে লগ লাগি পেলাই একেলগে আমি ইয়াত পূজা যাপন কৰিছোঁ আৰু আমাৰ কাৰণে আনন্দিত বিষয় এইটোৱে যে আমি যে সমন্বয় ৰক্ষা কৰিছোঁ, আমি যে সকলোৱে লগ লাগি পেলাই সকলো জনগোষ্ঠী যে একেলগে আছোঁ সেইটো আমাক প্ৰমাণ কৰিছে। ইয়াত ধৰ্মৰ কোনো প্ৰশ্ন নাই, আমি আনুষ্ঠানিকভাৱে যি যাৰ যি আছে তেওঁ সকলোৱে সন্মান প্ৰদান কৰিছে, চ' আমি সকলোৱে আনন্দিত হৈছোঁ। এই স্থানীয় নেতৃত্বত থকা জনগোষ্ঠীয় নেতাগৰাকীয়ে উল্লেখ কৰিছে যে ইয়াত আচলতে তেওঁলোকে ভিন্ন ধৰ্মৰ আচলতে যি মুছলমান সম্প্ৰদায়ৰ আৰু অন্য লোক আছে, আমি তেওঁলোকৰ মন্তব্য বিশেষ আয়োজন আজি কচুতলিত আহি উপস্থিত হৈছে, কচুতলিত পূজা ভাগ অনুষ্ঠিত কৰা হৈছে, কি কব অলপ যদি উঠি দিয়ে কি কব কচুতলি চাওক। আজি ইয়াতে আমি পূজা ভাগ অনুষ্ঠিত কৰিছো, আপোনালোকে জানে যে আজি আমাৰ ধনদেৱী যশদেৱী লক্ষ্মী দেৱীৰ আজি আৰাধনা পূজা, আজি সকলে আই মাতৃসকলে গোট খাইছো। ইয়াতে এটা প্ৰমুখ মানে কথা হ'ল কি যে কচুতলি শব্দটো কিছুদিন ধৰি অসমৰ ৰাজনৈতিক জগতত সামাজিক জগতত মানে এটা বিশেষ স্থান পাই আছে, সেইকাৰণে ইয়াৰ অলপ গুৰুত্বটো বেছি হৈছে। আমি আশা কৰোঁ যে আমাৰ যিটো আগৰ পৰাই সমন্বয় ভাতৃত্ববোধ ইয়াতে আগৰে বজাই আছিলে এই পূজা ভাগিৰ দ্বাৰা আমাৰ পুনৰাই সেইখিনি যিটো আমাৰ ব্যৱস্থা আছিলে সমন্বয়ৰ ব্যৱস্থা আছিলে সেইখিনি পুনৰবাৰ জাগি উঠিব। আৰু আপুনি দেখিছে যে জাতি ধৰ্ম ভাষা সকলো মানুহ আহি ইয়াতে গোট খাইছে, পূজা ভাগে অংশভাগ লৈছে, বাহিৰৰ পৰাও মানুহ আহিছে, সকলোৱে আহি এইটো এটা উৎসৱ হিচাপে ধৰি লৈছে, এটা সমন্বয়ৰ বাৰ্তা দিছে, সমন্বয়ৰ বাৰ্তা কৰাইছে এই পূজা ভাগে। আৰু স্থানীয় লোক আছে, আমি তেওঁৰ পৰা মন্তব্য ল'ম কি ক'ব আজি লক্ষ্মী পূজাৰ বিশেষ আয়োজন এই অঞ্চলত। হয়, আজি এটা সঁচাকৈ তাৎপৰ্যপূৰ্ণ দিন, সোনাপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত এই কচুতলি এলেকাৰ সোনাপুৰ পথাৰত যি শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰ প্ৰাংগণত সমূহীয়াভাৱে সকলো ৰাইজৰ সহায় সহযোগত লক্ষ্মী মাৰ দেৱীত পুষ্পাঞ্জলি দিয়াৰ কাৰণে আয়োজন কৰিছে আজি লক্ষ্মী মাৰ এই পূজা, লক্ষ্মী পূজা। গতিকে এই পূজাতে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ
আৰু মহাকালিলৈ কাতি পূজা আছে, এই চেগতে কাতি বিহুৰ মই সকলোকে ওলগ জনাইছো। নিশ্চয়কৈ সমন্বয়ৰ বাৰ্তা কঢ়িয়াই আচলতে এই অঞ্চলত আচলতে স্থানীয় ৰাইজ তথা দল ভিন্ন দল সংগঠনে আচলতে এই পূজাৰ বাবে আয়োজন কৰিছে। গতিকে অকণমান আপোনাৰ সৈতে কথা পাতোঁ, কি ক'ব লক্ষ্মী পূজা পোন প্ৰথমবাৰৰ বাবে এই অঞ্চলত অনুষ্ঠিত কৰা হৈছে, হয় আমাৰ কাৰণে এটা সুখৰ দিন বা গৌৰৱৰ কথা বুলি ক'ব লাগিব, কিয়নো আগতে তেনেকুৱা জাক জমকতাৰে লক্ষ্মী পূজাই হওক বা বিভিন্ন পূজাই হওক তেনেকুৱা কৰা নাযায় এই অঞ্চলত। বিশেষকৈ ইয়াতে শিৱ মন্দিৰ একে নিম্নমানৰে সৰুকৈ আছিলে, ইয়াতে আমাৰ ওচৰ চুবুৰীয়া গোটেইখিনি আমাৰ বিশ্ব হিন্দু পৰিষদকে আদি কৰি বজৰং দল সকলোৱে লগ লাগি বা ৰাইজৰ সহযোগত আমি এইখিনি পূজা আয়োজন কৰা হৈছে আজি মা লক্ষ্মীৰ পূজাটো, আৰু লগতে মা লক্ষ্মীৰ পূজাটো আজি কৰিবলৈ আকৌ আমি কালী পূজাটো সেই পাৰগুমা অঞ্চলত কৰা যাব দুদিনীয়াকৈ। গতিকে প্ৰথমবাৰৰ বাবে এই অঞ্চলত কচুতলী অঞ্চলত আজি এই পূজা ভাগ কৰা হৈছে। গতিকে মা লক্ষ্মীৰ আশীৰ্বাদ যাতে সকলো সুখ শান্তিৰে থাকক আৰু সুখ শান্তিৰে যাতে আগুৱাই যাব পাৰে এই অঞ্চলৰ বাসিন্দাসকলে, সেইটোৱে মই কামনা কৰিছো। সকলোৱে সুখ শান্তি কামনা কৰিছো। ধন ঐশ্বৰ্য দেৱীৰ আচলতে এই পূজা ভাগি আজি এই কচুতলী সোণাপুৰ পথাৰ অঞ্চলত স্থানীয় ৰাইজ তথা দল সংগঠনে উদযাপন কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।